Hello viewers, আজি আমি শিকিম আমাৰ লেসন 1 অৰে আমাৰ ওয়ার্ড ক্লাস 2 2.1 স্টার্ট কৰিম যেটো একদম বেসিকলি আমাৰ ওয়াটাৰমাৰ্ক পেজ বৰ্ডাৰ আৰু পেজ কালাৰ ওপৰত ডিপেন্ড আছে এখিনি বস্তু আমি শিকিম নেক্সট এতিয়া আমি পেজ বৰ্ডাৰটো কেনেকৈ লগাম পেজ বৰ্ডাৰটো লগাবলৈ হ'লে একজেক্ট এটো বৰ্ডাৰে যদি মই লগাও ক'ত যাব লাগিব মই পেজ যাও পেজৰ সব কাম পেজ লেআউটত হয় পেজ লেআউটত গলো পেজ বৰ্ডাৰত গলো মই এতিয়া কি কৰিম বক্স এটো বক্সটো ক্লিক কৰিছো হ'ব বক্সটো ক্লিক কৰা থাকিব লাগিব যদি আমি ইয়াত বৰ্ডাৰটো লৈও লও আৰ্ট ইয়াপা ল'ব লাগিব আৰ্ট নান আমাৰ হেতু কি হয় সিম্পল বৰ্ডাৰ নহয় এটো আমাৰ লাইনস নালাগে আমাক ইয়াত সিম্পল বৰ্ডাৰ নহয় তে মই এটো কি কৰিম আৰ্টছত যাব লাগিব আৰ্টছ এই নান যে আছে ইয়াৰ ডটটো ক্লিক কৰিম নেক্সট এটো এটাকৈ বিচাৰিম তলত বাটনটো এটো ক্লিক কৰি গলে হ'ল তে মই এটা সাম দুটা ষ্টাৰ আছে কোনটো ষ্টাৰ মিলিছে এটো ষ্টাৰ মোৰ মিলিছে নেক্সট মই এটো চাই ল'ব লাগিব যদি ইয়াত নান এটো ক্লিক হৈ থাকে মোৰ বৰ্ডাৰটো নাহিব মই এটো বক্স ক্লিক কৰি ল'ব লাগিব হৈ গ'ল বক্সত ক্লিক কৰি ললেহে মোৰ এটো আহিব এতিয়া মই এটো ওকে কৰিম তো মোৰ বৰ্ডাৰটো আহি গ'ল ঠিক আছে এতিয়া মই পেজখন অকমান জুম কৰি লওঁ যাতে আমাৰ চাবলৈ সুবিধা হয় এতিয়া মই টেক্সট কেটা মই কি কৰিলো লিখি ললো ইয়াত মই সাইজ চাই ল'ব পাৰো যেটো 36 বোল্ড আছে টেক্সটটো মাজত আছে মোৰ পেজৰ মাজত আছে আৰু এটো টেক্সটৰ ডিজাইনটো মই ইয়াত কি কৰিম চেঞ্জ কৰিব লাগিব তে মই এটো টেক্সটটো সিলেক্ট কৰিলো নেক্সট বোল্ড কৰিম মাজত লৈ যাম হৈ গ'ল টেক্সটৰ ডিজাইন মই 36 এটো দিলো এটো আন্ডাৰলাইন ফাৰ্স্টটো আমাৰ কমপ্লিট টেক্সট নেক্সট এটো মোৰ মাজত লাগিব হৈ গ'ল মাজত লাগিব কাৰণে মই এটো কি কৰিম মাজলৈ লৈ গলো টেক্সটৰ কালাৰ আমাৰ এ আছিলে মই এটো ফন্ট কালাৰ কৈছিলো আগৰ ক্লাছত কোৱা হৈছে এটো তোমালোকে নিশ্চয় চাবা যদি নাই চোৱা এতিয়া মই কি কৰিম এটো সাইজ বঢ়াব লাগিব মই সাইজটো এটা কি কৰিম সাইজটো বঢ়াবলৈ হলে সিলেক্ট কৰিলো 36 ইয়াৰো 36 আছে সাইজ 36 এতিয়া নেক্সট কথা হল মোৰ টেক্সটৰ ডিজাইন কিটা মিলি আছে না এবাৰ চাই লও ঠিক আছে মিলি আছে হৈ গ'ল এতিয়া মই কি কৰিলো ফাৰ্স্ট লাইনটো মই লিখি ললো এতিয়া মই যদি চাও মোৰ ফাৰ্স্ট যোনটো লাইন হয় সেই গুটে লাইনটোত কি আছে 32 মোৰ টেক্সটৰ সাইজ হয় নেক্সট কি আছে আধা জলকে আছে যে আধা টেক্সটটো আমাৰ ইন্ডিয়াৰ লকে এটো বোল্ড আছে তো মই হেতু হিচাপত হেনেকে কৰিব লাগিব এটো ইন্ডিয়াৰ লকে বোল্ড কৰি লম ফাৰ্স্ট মই বোল্ড কৰি লৈছো টেক্সট খিনি মানে এটা লাইন কৈ বুজাইছো এটা লাইন কৈ বুজালে মানে কি হ'ব তোমালোকৰ বুজিবলৈ ইজি হ'ব কিয়নো আমাৰ ইয়াত আধা বোল্ড আছে আধা আমাৰ টেক্সটৰ ফন্টটো চেঞ্জ কিছুমান আছে হেতু আমি ইয়াত এটা লাইন কে কৰিবলৈ ইজি হ'ব হৈ গ'ল এতিয়া মই কি কৰিম এটো মোৰ ফাৰ্স্ট বোল্ড কৰি ললো নেক্সট মই এটো সিলেক্ট কৰি টেক্সটৰ ডিজাইন মই ইয়াত 32 দিম যোনটো তাত আছে ইয়াত এতিয়া মোৰ 32 নাই তো মই এটো 28 দি চাব লাগিব যদি 36 ত এটো বেছি হৈ যায় মই লিখিও চাব পাৰো 32 হ'ব হেনেকে আমি লিখিও চাব পাৰো লিখিলেও মেনেজ হৈ যাব যদি তাত তেতিয়াও মেনেজ নহয় তেতিয়া আমি এটা সাইজ ইয়াতকে কৰিম হয় এটো মই কি কৰিম 32 28 দিম নহলে 36 দিম মিলাই পেলাই হয় অলপ কম বেছি কৰি এটো মিলাই পেলাই দিলে হয় এতিয়া মই যদি চাও যে মোৰ এই লাইনটো কি হৈছে টেক্সটৰ ডিজাইনটো ঠিক আছে কিন্তু সাইজটো মোৰ মিলা নাই সাইজটো মই হেতু হিচাপত এই লাইনটোত চাই লেসনৰ লাইনটোত চাই মই মিলাই লম 24 আছে মই হেতু হিচাপত ইয়াত মই এটো কি কৰিলো 24 কৰিলো নেক্সট কি হ'ব আমাৰ যোনটো এতিয়া টেক্সট ইয়াত প্যাৰাগ্ৰাফটো লিখা আছে কিহত লিখা আছে জাস্টিফাই কৰা আছে হেতু হিচাপত মই ইয়াত কি কৰিব লাগিব নিজৰ দুটা লাইন আমাৰ লিখি কমপ্লিট যেতিয়া হ'ল এটো মই জাস্টিফাই কৰি ল'ব লাগিব এনেকে আমি কৰিলে কি হ'ব আমাৰ মিলি থাকিব দুটা লাইন ইকুৱেলি আমাৰ বস্তুখিনি মিলি থাকিব জাস্টিফাই কৰিলো এতিয়া নেক্সট লাইনটো মোৰ কি আছে টেক্সটৰ মোৰ সাইজ মিলাই লৈ লিখা আছে মই ইয়াত কি কৰিম বস এটো স্পেস দি দিম মিলাই পেলাই এটো মই স্পেসটো দি দিম এটো মিনিমাম নিজৰ চকুৰ আন্দাজত এটা স্পেসটো দিব পাৰিলে হ'ল মিলি যাব এটো এতিয়া মোৰ লাইনটো কি আছে টেক্সট আমাৰ যোনটো টেক্সট হয় হেতু এন্ডৰ পৰা লৈ সিটি জেন্সৰ লৈকে আমাৰ কি আছে এখিনি বস্তু আমাৰ বোল্ড নাই বাকিখিনি আমাৰ বোল্ড আছে তো মই এটো কি কৰিম বোল্ড কৰি লৈছো নেক্সট এটো মই সাইজ মিলাই ল'ব লাগিব ইয়াত চাই লৈছো মই সাইজটো 24 আছে 24 মই এটো সাইজ মিলাই লৈছো 24 মিলিলে তো এটো হিচাপতে তোমালোকেও লাষ্টৰ আমাৰ যোনখিনি আছে টেক্সট জাস্ট লিখিম ফাৰ্স্টৰ ওয়াৰ্ডটো বোল্ড কৰি গলে হ'ল
একদম সিম্পল হয় মই যেতিয়া এই যে যোনটো এই লাইনটো লিখি পেলাই দেখালো এইটো টাইপতে আমাৰ এই গুটেখিনি নেক্সট লাইনখিনি যিমান আছে আমাৰ গুটেইটা ফাৰ্ষ্টৰ ৱৰ্ডখিনি বোল্ড কৰিম বাকিখিনি আমাৰ সিম্পল থাকিব বোল্ড কৰিব দৰকাৰ নাই আৰু হেতু হিচাপত এই পেজ লৈ পেলাই কেনেকৈ লিখিম পেজ এখন লৈ লিখিবলৈ হলে মই কি কৰিব লাগিব এন্টাৰ কৰি যাব লাগিব এন্টাৰ কৰি গলো এখন মোৰ পেজ আহিলে নিউ পেজ ইয়াৰ তলতে এখন পেজ আহিছে লেসনত থকাৰ দৰে যেনেকৈ লেসনত মোৰ আছে তো মই লিখিলো তো মোৰ এখন লিখাৰ পাছত মোৰ এখন নিউ পেজ মই ইমানখিনি লিখি নেদেখাও কিয়নো ভিডিঅ'টো দীঘলীয়া হৈ যায় তো এইটো কি হ'ব তো মোৰ নেক্সট যদি মই লিখিব বিচাৰো মই ইয়াৰ পৰাটো লিখিব পাৰোঁ এতিয়া এইটো মই এটা লাইনে লিখি দেখুৱাইছো ইমান মই লিখি নেদেখাও এতিয়া মই এইটো গুটেটো ক্যাপিটাল লিখিছো শিফট প্ৰেছ কৰি লিখিব পাৰিম মই লিখোতে ক্যাপ লক ওপেন কৰি লিখিছো আমাৰ শিফটৰ ওপৰতে এটা বাটন থাকে কিবোৰ্ডত এটো মই ওপেন কৰি লিখিছো এতিয়া মই ইয়াৰ সাইজটো মিলাই লম ইয়াত যেনেকৈ আছে মানে মোৰ সাইজটো ফাৰ্স্ট 24 আছে মই এটো মিলাই লম 24 আছে হ'ব নেক্সট এতিয়া কি আছে মই এটো বোল্ড কৰি লৈছো হৈ গল তো মই জাস্টিফাই কৰিলো এতিয়া মোৰ কি হৈছে মোৰ পেজখন ইয়াত যোনখন পেজ আছে ইয়াৰ পেজ লেআউটত এইটো আমাৰ মিলা নাই ন বৰ্ডাৰটো মানে ইয়াত আমাৰ গ্যাপিং হৈ গৈছে তো হেতু যদি আমি মিলাবলৈ যাও তো সাইজত গৈ এটো A4 আছে মই এটো কি কৰিম সাইজত গলো মোৰো A4 আছে কিন্তু এটো মিলা নাই মিলা নাই এটো সিলেক্ট কৰিম সিলেক্ট কৰি পেলাই সাম জাস্টিফাই টো ভালকে চাই পেলাই ক্লিক কৰিলে হল মিলি যাব বৰ্ডাৰ লগত হৈ গল এটো কমপ্লিট আমাৰ এতিয়া মিলি গল আৰু যদি এটো কেতিয়াবা নিমিলিলে এটো কি কৰিম মাজত গ্যাপ দি দিলেও হৈ যাব স্পেস দি দিলেও হৈ যাব আমাৰ এটো কি আছে 2.1 কমপ্লিট হ'ল